নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ জে আৰ টেকনিকেল এণ্ড জব ইনফৰ্মেশ্যন ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ ত' ফ্ৰেণ্ড এটা বহুতে বহুত ভাল খবৰ কিয়নো ফাইনেল আহি গ'ল অসমৰ হাই ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট ত' ফ্ৰেণ্ডছ আপোনালোকক জনাবলৈ পৰা সুখী হৈছোঁ যে অহাকালি হাই ছেকেণ্ডাৰী ৰিজাল্ট দিব অৰ্থাৎ অহাকালি হৈছে ন পাঁচ দুহেজাৰ চৌবিছ অৰ্থাৎ কালি ন তাৰিখে আৰু কালি ৰাতিপুৱা আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টটো ঘোষণা কৰিব আপোনালোকৰ যিটো অসমৰ যিটো শিক্ষামন্ত্ৰী আছে ৰণজ ভগু ডাঙৰে তেখেতে টুইট কৰি ইয়াত জনাইছে ত' তেখেতে জনাইছে যে আছাম হাই ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল উইল বি ডিক্লাৰ এইচ এছ ৰিজাল্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টু মোৰো এট নাইন পি এম দ্য অফিচিয়েল প্ৰেছ ৰিলিজ উইল বি ইছুড এট ছেভেন এ এম বেষ্ট ৱাইজ টু অল দ্য কেণ্ডিডেট ইয়াত উল্লেখ কৰিছে যে অহা কালি ন বজাত আপোনালোকৰ ৰিজাল্টটো আপোনালোকৰ ঘোষণা কৰিব আৰু আপোনালোকে ৰিজাল্টবোৰ কেনেকৈ চাব আপোনালোকক ৱেবছাইটবিলাকৰ নামবিলাক কৈ দিছোঁ ক'ত আপোনালোকে চাব পাৰিব যিটো প্ৰথমটো ৱেবছাইট আপোনালোকক ক'বলৈ গৈ আছোঁ সেইটো হৈছে ডাব্লিউ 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 ডট ইণ্ডিয়া ৰিজাল্ট ডট ইনত গৈ আপোনালোকে আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব দ্বিতীয়টো ৱেবছাইট হৈছে ডাব্লিউ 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 ডট আই ৰিজাল্ট ডট নেটত গৈ আপোনালোকে চাব পাৰিব তৃতীয়টো ৱেবছাইট হৈছে ডাব্লিউ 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 ডট এক্সাম ইটিচি ডট ডট কমত আপোনালোকে চাব পাৰিব তাৰপিছত ৱেবছাইটটো হৈছে ডাব্লিউ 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 ডট আছাম ৰিজাল্ট ডট কমত আপোনালোকে ৰিজাল্টটো চাব পাৰিব নেক্সট ৱেবছাইটটো হৈছে ডাব্লিউ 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 ডট ৰিজাল্ট ডট ছিক্সত গৈ আপোনালোকে আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব নেক্সট ৱেবছাইটটো হৈছে ডাব্লিউ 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 ডট আছাম ৰিজাল্ট ডট ইনত গৈ আপোনালোকে আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব আৰু এনেকৈ আপোনালোকৰ ৰিজাল্টসমূহ আপোনালোকে চাব পাৰিব আপোনালোকক ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকসমূহ দি দিম আপোনালোকে তাত গৈ ডাইৰেক্টলি আপোনালোকে লিংকত গৈ আপোনালোকে যিকোনো এটা ৱেবছাইটত গৈ আপোনালোকে আপোনালোকৰ ৰিজাল্টটো চেক কৰিব পাৰিব অথবা আপোনালোকে যদি ইয়াত ৱেবচাইটত গৈ আপোনালোকে ৰিজাল্টটো চাবলৈ টান পায় তেনেহ'লে আপোনালোকে প্লে' ষ্ট'ৰত গৈ আপোনালোকে চাৰ্চ কৰিব উপলব্ধ বুলি আপোনালোকে চাৰ্চ কৰিব তো চাৰ্চ কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা এপ আপোনালোকে দেখিবলৈ পাব এপটো ডাউনলোড কৰি আপোনালোকে আপোনালোকৰ ৰিজাল্টটো ইয়াত চেক কৰিব পাৰিব যেতিয়া কালি ৰিজাল্টটো ঘোষণা কৰে আপোনালোকক লগে লগ এটা ভিডিঅ' লৈ আনিবলৈ চেষ্টা কৰিম ৰিজাল্ট কেনেকুৱা চেক কৰে ত' ফ্ৰেণ্ডছ এইটোৱে আহিছিল ভিডিঅ' যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ফ্ৰেণ্ডছ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব যিবিলাকে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিছিল এইবাৰ তো তেওঁলোকলৈ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ত' ফ্ৰেণ্ডছ ভিডিঅ'টোত এটা লাইক কৰি দিব ধন্যবাদ জয় জয় অসম